সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ভয়ংকৰ ভূমিকম্প ইতিমধ্যে জোকাৰি গৈছে সমগ্ৰ উত্তৰ পূব, আৰু উত্তৰ পূৰ্বাঞ্চলত ভূমিকম্পৰ জোকাৰণি অনুভূত হোৱাৰ পাছতে এতিয়া অভিকেন্দ্ৰ আহি পৰিছে। চুবুৰীয়া ৰাজ্য মণিপুৰত ইয়াৰ অভিকেন্দ্ৰ বুলি জানিব পৰা গৈছে। এই ডাঙৰ খবৰ দুটাৰ ভিতৰত দৰ্শকসকলক এই মুহূৰ্তত জনাইছো, পুনৰ ভূমিকম্পই জোকাৰিছে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল। উত্তৰ পূৰ্বাঞ্চলৰ সমান্তৰালকৈ গুৱাহাটীতো ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে। 4.5 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছে উত্তৰ পূৰ্বাঞ্চল। ভূমিকম্পৰ অভিকেন্দ্ৰ চুবুৰীয়া ৰাজ্য মণিপুৰ বুলি ইতিমধ্যে প্ৰাথমিকভাৱে আহি পৰিছে খবৰ। ৰিক্টাৰ স্কেলত ইয়াৰ প্ৰাবল্য 4.5 মেগনিটিউড বুলি জানিব পৰা গৈছে। ভূপৃষ্ঠৰ পৰা 25 কিলোমিটাৰ গভীৰতাত ভূমিকম্পৰ অভিকেন্দ্ৰ বুলি ইতিমধ্যে প্ৰাথমিকভাৱে খবৰ আহিছে। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছোঁ, পুনৰ ভয়ংকৰ ভূমিকম্প জোকাৰণি অনুভূত হৈছে। 4.5 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছে উত্তৰ পূৰ্বাঞ্চল, আৰু ভূমিকম্পৰ অভিকেন্দ্ৰ মণিপুৰ বুলি জানিব পৰা গৈছে। আৰু ভূপৃষ্ঠৰ পৰা 25 কিলোমিটাৰ গভীৰতাত ভূমিকম্পৰ উৎপত্তি বুলি প্ৰাথমিকভাৱে খবৰ আহি পৰিছে। নেশ্যনেল চেণ্টাৰ ফৰ ছেইছমলজি ৰিপৰ্টত ইতিমধ্যে প্ৰাথমিকভাৱে এই খবৰসমূহ অহা পৰিলক্ষিত হৈছে। কিছু সময়ৰ পূৰ্বে ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছিল, আৰু ভূমিকম্পৰ জোকাৰণিৰ পাছতে এতিয়া প্ৰাথমিকভাৱে নেশ্যনেল চেণ্টাৰ ফৰ ছেইছমলজি ৰিপৰ্টে প্ৰকাশ কৰা অনুসৰি ভূমিকম্পৰ অভিকেন্দ্ৰ চুবুৰীয়া ৰাজ্য মণিপুৰ বুলি ধাৰণা কৰা হৈছে। আৰু সমান্তৰালকৈ ভূমিকম্পৰ উৎপত্তি ভূপৃষ্ঠৰ 25 কিলোমিটাৰ গভীৰতাত বুলি ইতিমধ্যে জানিব পৰা গৈছে ইয়াৰ অভিকেন্দ্ৰ। আৰু মণিপুৰৰ বিষ্ণুপুৰ নামৰ অঞ্চলটোত ভূমিকম্পৰ অভিকেন্দ্ৰ বুলি প্ৰাথমিকভাৱে আহি পৰিছে খবৰ। নেশ্যনেল চেণ্টাৰ ফৰ ছেইছমলজিয়ে ইতিমধ্যে এই কথা প্ৰকাশ কৰিছে, মণিপুৰত ভূমিকম্পৰ অভিকেন্দ্ৰ। ইফালে মণিপুৰৰ বিষ্ণুপুৰত ভূমিকম্পৰ উৎপত্তি হোৱাৰ পাছতেই শিলচৰ যথেষ্টভাৱে প্ৰভাৱিত হৈছে। সমান্তৰালকৈ নাগালেণ্ড, কহিমা আৰু অসমৰ এটা প্ৰান্ত যথেষ্টভাৱে প্ৰভাৱিত হোৱাৰ খবৰ আহি পৰিছে। মেঘালয়ৰ এটা প্ৰান্ত ইতিমধ্যেই ভূমিকম্পৰ জোকাৰণিৰ খবৰ আহি পৰিছে। মেঘালয়ৰ এটা প্ৰান্ততো ইয়াৰ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে। টাইমেটৰ সৈতে সংযুক্ত হোৱা দৰ্শকসকলে, যদিহে ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে, যদিহে ভূমিকম্পৰ জোকাৰণি সন্দৰ্ভত জ্ঞাত হৈছে, তেনেহ'লে কমেণ্ট ছেকশ্যন খুলি দিয়া হৈছে। কমেণ্ট ছেকশ্যনত আপোনালোকৰ মন্তব্যসমূহ জনাব পাৰিব। পোনপটীয়া সম্প্ৰচাৰৰ মাজতে আমি কমেণ্টসমূহ পঢ়ি শুনাম। পুনৰ ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে ভূপৃষ্ঠৰ পৰা 25 কিলোমিটাৰ গভীৰতাত ভূমিকম্পৰ অভিকেন্দ্ৰ বুলি প্ৰাথমিকভাৱে খবৰ আহি পৰিছে। কোন কোন প্ৰান্তত ভূমিকম্প হৈছে সেই সন্দৰ্ভত বিস্তৃত তথ্য লৈ আহিছোঁ। 4.5 প্ৰাবল্যৰ মেগনিটিউড বুলি ইতিমধ্যেই জানিব পৰা গৈছে। সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত ইয়াৰ প্ৰভাৱ পৰিছে। ইয়াৰ অভিকেন্দ্ৰ হৈছে চুবুৰীয়া ৰাজ্য মণিপুৰৰ বিষ্ণুপুৰ। মণিপুৰৰ বিষ্ণুপুৰত কিছু সময়ৰ পূৰ্বে ৰিক্টাৰ স্কেলত 4.5 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছে। সমান্তৰালকৈ মণিপুৰৰ বিষ্ণুপুৰত ভূমিকম্পৰ অভিকেন্দ্ৰ বুলি ঠাৱৰ হোৱাৰ পাছতেই যে নেশ্যনেল চেণ্টাৰ ফৰ ছেইছমলজিয়ে এই কথা প্ৰকাশ কৰিছে, অসমৰ বৰাক উপত্যকা, বিশেষকৈ শিলচৰ চিলেটত এই ভূমিকম্পৰ প্ৰভাৱ যথেষ্টভাৱে পৰিছে। সমান্তৰালকৈ কিছু পৰিমাণে জোকাৰি গৈছে নাগালেণ্ড, কহিমা আৰু অসমৰ বৰাক উপত্যকা যথেষ্টভাৱে ভূমিকম্পৰ জোকাৰণি অনুভূত হোৱাৰ খবৰ আহি পৰিছে। সমান্তৰালকৈ চুবুৰীয়া ৰাজ্য ত্ৰিপুৰা আৰু আগৰতলাত ইয়াৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে। ৰাজ্যৰ আন কোন কোন প্ৰান্তত ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে সেই সন্দৰ্ভত বিস্তৃত তথ্য লৈ আহিছোঁ। টাইমেটৰ কমেণ্ট ছেকশ্যন খুলি দিয়া হৈছে। যদিহে টাইমেটৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈ থকা দৰ্শকে ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে, তেনেহ'লে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব পাৰে। এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰৰ মাজতে আমি কমেণ্টসমূহ পঢ়ি শুনাম। ভূমিকম্পৰ অনুভৱ হোৱা নাই, নম্ৰতা বিকাশ দাসে গুৱাহাটীত গম পোৱা নাই বুলি উল্লেখ কৰিছে, বিশ্বজিৎ শৰ্মাই গম পোৱা নাই বুলি উল্লেখ কৰিছে, কাকু নীলাক্ষী শইকীয়াই গুৱাহাটীত নাই বুলি উল্লেখ কৰিছে, বিতুপন তালুকদাৰে গম পোৱা নাই বুলি উল্লেখ কৰিছে। সমান্তৰালকৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যেই ভূমিকম্পৰ খবৰ পোৱা নাই বুলি যদিও উল্লেখ কৰিছে, ইতিমধ্যে নেশ্যনেল চেণ্টাৰ ফৰ ছেইছমলজি ৰিপৰ্টত এই কথা প্ৰকাশ হৈছে। আৰু ইতিমধ্যেই মণিপুৰৰ এটা প্ৰান্ত জোকাৰি গৈছে। সমান্তৰালকৈ মণিপুৰৰ বিষ্ণুপুৰত
ভূপৃষ্ঠ গভীরতার প্রায় 25 কিলোমিটার নিলগত এই ভূমিকম্পর উৎপত্তি স্থল বলে জানিব পড়ার পাছতে এটা উত্তর পূর্বাঞ্চলের কেবা কোনো চুবুরিয়া রাজ্য এটা স্বীকারি করার খবর আহি পড়েছে। এই মুহূর্তে একটা গুরুত্বপূর্ণ খবর টাইমিটর দর্শক সকলক জানাইছো। ভূমিকম্পয় জোকারি কৈছে উত্তর পূর্বাঞ্চল ভূপৃষ্ঠৰ পৰা 25 কিলোমিটার গভীরতাত এই ভূমিকম্পর অভিকেন্দ্র বলে প্রাথমিকভাবে খবর করা হয়েছে। ন্যাশনাল সেন্টার ফর সেসমোলজি রিপোর্টে প্রকাশ করা এখন বিশেষ ম্যাপ এই মুহূর্তের টাইমিটর সোফাল স্ক্রিনত দেখুৱাই আছো, যত দেখবলে পোৱা গৈছে কিছু সময় পূর্বে মণিপুরের বিষ্ণুপুর নামৰ অঞ্চলটোত ভূমিকম্পর উৎপত্তি স্থল বলে ইতিমধ্যে প্রাথমিকভাবে এই তথ্য আহি পৰিছে, যার ফলশ্রুতিত শিলচৰ এটা প্রান্ত, ত্রিপুরার একটা প্রান্ত আর সমান্তরালক দেখবলে পোৱা গৈছে মেঘালয়ের একটা প্রান্ত। এই ভূমিকম্পর ফলত জোকারণি অনুভূত হয়েছে এই সমূহ প্রান্তত। আর ইফালে দেখবলে পোৱা গৈছে নাগাল্যান্ড কহিমাত যথেষ্ট প্রভাব পড়েছে এই ভূমিকম্পর। রিক্টার স্কেলত ইয়ার প্রাবল্য 4.5 প্রাবল্য বলে জানিপরা গেছে, 4.5 ম্যাগনিটিউড ইতিমধ্যে এই ভূমিকম্পর জানিপরা গেছে। আর সমান্তরালক দেখবলে পোৱা গৈছে মণিপুরত উৎপত্তি হওয়া এই ভূমিকম্পয় সমান্তরালক মেঘালয়, বাংলাদেশ, ত্রিপুরা, নাগাল্যান্ড যথেষ্টভাবে প্রভাবিত করেছে। কিছু সময় পূর্বে মণিপুরের বিষ্ণুপুর নামের অঞ্চলটোতে ভূমিকম্পর অভিকেন্দ্র বলে জানিপরা গেছে। ভূপৃষ্ঠের পর 25 কিলোমিটার গভীরতার ভূমিকম্পর উৎপত্তি স্থল বলে প্রাথমিকভাবে খবর আহি পড়েছে। কোন প্রান্তত ভূমিকম্পর জোকারণি অনুভূত হয়েছে এই মুহূর্তের টাইমিটর সঙ্গে সংযুক্ত হয়ে থাকা দর্শক সকলে কমেন্ট সেকশনত মন্তব্য সমূহ দিব পারিব। পুনপটিয়া সম্প্রচারের মাজতে আমি সেই সমূহ মন্তব্য টাইমিটর দর্শক সকলে আগবাব। আমি সোফাল স্ক্রিনত এই মুহূর্তে দেখুৱাইছো ন্যাশনাল সেন্টার ফর সেসমোলজি রিপোর্টে প্রকাশ করা এখন বিশেষ ম্যাপ। কিছু সময় পূর্বে এখন ম্যাপ প্রকাশ করেছে, যত মণিপুরের বিষ্ণুপুর বলে ভূমিকম্পর উৎপত্তি স্থল প্রকাশ করেছে। আর যার ফলশ্রুতিত এটা মণিপুরের বিষ্ণুপুরত হওয়া রিক্টার স্কেল অনুসরণে 4.5 প্রাবল্যর ভূমিকম্পর জোকারি কৈছে চুবুরিয়া রাজ্য মেঘালয়, চুবুরিয়া রাজ্য অসম, নাগাল্যান্ড, ত্রিপুরা এটা যথেষ্ট পরিমাণে প্রভাবিত হয়েছে। সমান্তরালক চুবুরিয়ার রাষ্ট্র বাংলাদেশতো ইয়ার প্রভাব পড়েছে। আগরতলা, সিলেট, শিলচর, কহিমা যথেষ্টভাবে প্রভাবিত হওয়ার খবর আহিছে।